Ware sari sokia bahon kimba motorcycle. Kyonu dolong hongzugi poki potor humazote ase duta bidutor kuta. Ekon ahomote ase hia zob dolong kon. Kintu kot ase. Sama hoke protibeto. Ahomot somo. Prozuktir somo. Apunak dekhuam ene griso. Zidriso homprosar bisote. Hotu bisote lagibo kolokoni. How to some of you have seen Harmony was up on you. So, okay, but two. Are it to had a hand pot? A cabaret had a hand pot. Kid had a hand on the day or had a hand for it already say, Edu Dakota. A pot to pot will any man cry say. কিন্তু পথটোৰ বিশেষত্ব হ'ল এই পথেৰে যাব নোৱাৰে কোনো এখন সৰু বৰ বাহন কাৰণ এই দুটা খুঁটা দূৰৰ পৰা দেখাত এনে লাগিব এয়া যেন টোল গেট নতুবা কোনো মহানদীত্ব নিৰ্মাণ হোৱা মহাতুৰণ কিন্তু ওচৰ পালে গম পাব এই দুটা খুঁটা এই খুঁটা যুগল দেখি আপোনাৰ মনতো ভাব হ'ব কোন মানে কৃষ্ণক জকুদাই উৰালৰ প্ৰঘাৰ হৈতে বান্ধোতে চন্দন গছত নহয় লাগি ধৰিছিল এই দুটা খুঁটা কিন্তু কিয় এনেকৈ নিৰ্মাণ কৰা হ'ল এই দুটা খুঁটা আপোনাৰ মনতো প্ৰশ্ন হ'ব খুঁটা দুটা আগতে নিৰ্মাণ হ'ল নে পথ নিৰ্মাণৰ পিছত মাজতে খুঁটা দুটা বহুৱা হ'ল কোন উৰ্বৰ মুখজুৰি উদ্ভাৱনী চমক এই মহিমামণ্ডিত ঘটনা ক'ত ঘটিছে এই আজব ঘটনা ঘটিছে ধেমাজি এই মহান কামৰ বাজেট 3 কোটি 16 লাখ টকা 11 কিলোৱাট বিদ্যুৎ পৰিবাহী দুটা খুঁটাক মাজতে ৰাখি পকি দলঙৰ সংযোগী পথ নিৰ্মাণ কৰিলে ধেমাজিৰ গৰকাপ্তানী বিভাগে ইতিমধ্যে 3 কোটি 16 লাখ টকীয়া পকি দলঙখনৰ দুয়োপাৰৰ পথৰ ব্লেক টেপিংৰ কামো ঠিকাদাৰে সম্পূৰ্ণ কৰিলে এই বিদ্যুৎ পৰিবাহী খুঁটা দুটাক মাজত লৈ ধেমাজিৰ পৰা বুটিকুৰ হৈ খিলামৰা ঢকুৱাখনা ৰাজ্যিক পথৰ সকলা দলনি উৰিয়ামগুৰিত ধেমাজিৰ গৰকাপ্তানী বিভাগে নিৰ্মাণ কৰিছে এই পকী দলংখন সত্য চাংমাই নামৰ ঠিকাদাৰগৰাকীয়ে ধেমাজিৰ গৰকাপ্তানী বিভাগৰ বিষয়া কৰ্মচাৰীৰ লগ হৈ বিদ্যুৎ পৰিবাহী খুঁটা দুটাক মাজত লৈ সাজি উলিয়াইছে এই আজব দলংখন খুঁটা দুটা আঁতৰাবৰ বাবে শক্তি বিভাগক জনাইছিল হেনো ঠিকাদাৰে শক্তি বিভাগে বিচাৰিছিল 35,000 টকা টকা কিয় দিব সেইবাবে খুঁটা দুটাক মাজত থৈ ঠিকাদাৰে নিৰ্মাণ কৰিলে পথ বাহ ঠিকাদাৰ বাহ তেওঁলোকে উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰ থকা খুঁটাৰ মাজত আচলতে তেওঁলোকে ৰাস্তাটো নিৰ্মাণ কৰিলে তেওঁলোকে নাভাবিলে যে ঠিকাদাৰে নাভাবিলে বিভাগীয় কৰ্তৃপক্ষই নাভাবিলে যে এই খুঁটাটো আচলতে ইয়াৰ পৰা আঁতৰাই এই ৰাস্তাটো নিৰ্মাণ কৰিব লাগে লকডাউনৰ সময়ত ঘৰত সকলো বন্দী আৰু তাৰে সুযোগ লৈ ঠিকাদাৰে সংঘটিত কৰিলে এই অদ্ভুত কাণ্ড ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁৰ ৰিপৰ্ট নিউজ 18 নৰ্থ ইষ্ট